তো নমস্কার সকলোকে আজি মই ফ্লিপকার্টৰ পৰা বস্তু এটা আনিলোঁ তো কি বস্তু আপোনালোকক মই এটো আনবক্সিং কৰি দেখাম তো ভিডিওটো চাই যাওক শেষলৈকে তো বলক এতিয়া আমি ফাৰ্ষ্ট বস্তুটো আনবক্সিং কৰি লওঁ তো এতিয়া আনবক্সিং কৰিবলৈ মোৰ ওচৰত বেলেগ বস্তু নাই তো এইটো এটা বিখ্যাত টেষ্টাৰ আছে তো এইটো দি মই এতিয়া আনবক্সিং কৰিম তো চাওক আপোনালোকে তো ফাৰ্ষ্ট বস্তুটো দেখালে সকলোৰে ট্ৰাইপড হৈ গ'ল তো এইটো ট্ৰাইপডডাল আনিলোঁ ভিডিঅ' বনাবলৈ এবাৰ ট্ৰাইপড ফ্লিপকাৰ্টৰ পৰা লৈছোঁ 500 লৈছে তো আৰু লগত এইটো দিছে মোবাইল মাউণ্ট ইয়াত আপোনালোকে ডি এছ এল লগাব পাৰে মই লগাই দেখাম আপোনালোকক আৰু এইটো ইয়াত মোবাইল লগাব পাৰে তো সেইটো দেখাম আপোনালোকক তো ফাৰ্ষ্টে আপোনালোকক মোবাইলটো লগাই দেখাই দিম মই এতিয়া আপোনালোকে ইয়াত ক্লিক কৰি ইয়াত মোবাইল লগাব পাৰিব যদি ভিডিওটো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি কোনোবা নতুনকৈ আহিছে চেনেলটোত প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কেতিয়াবা ভাল ভাল ভিডিঅ' পাই থাকিব আপোনালোকে তো আজিলৈ ইমানেই।